नमस्कार बंधुसकल, आज मैं अपनालोकर कारणे दुजोरमान कपड़ लैसूँ जीतु आम बिहु अफार चलि मैं आगते अपनालोक जानाइछो जीतु मैं रिसेलिंग करूँ एजोर दुजोर कपड़ आगते मैं अपनालोक देखा गई आपलोक मोक सहयोग जानसे बहुते मोक मोर कपड़ लैसो कन्टेक्ट करिछो आज अपनालोक मैं कपड़ केजोर देखा जाऊँ जो अपने भल पाए मोर कन्टेक्ट कर मैं इन्स्टा दी मैं इतना दीसूँ तो काशते अपने मोक कन्टेक्ट कर पारे तो कपड़ केजोर देखा जाऊँ और भल लगिले बेहद लगिले मोक कमेन्ट कर लगे आकसुन कपड़ केजोर चाँव आम एजो एजोर सिल्मा प्योर पाट ब्राइडल सेट है एन हम मेखला कलर कम्बिनेशन तो बहुत धुनिया है एन हम मेखला हम और यारे ब्लाउज पीस तो मैं देखा दीसूँ ब्लाउज पीस तो हम एक कलर और इतने पट्टी तो इनके थको एन हम चादर এখন হব চাদৰখন আৰু এইবিলাক সাইড পাৰি এইটো এটা পিয়ৰ পাট সেট চাদৰটো হ'ব কেঁচা পাট মই ফাৰ্ষ্ট টাইম মেখেলাখন দেখাই দিছোঁ কালাৰ কম্বিনেশ্যনটো খুব ধুনীয়া হয় কালাৰটো ইউনিক কালাৰ চিলভাৰ গুণা ৱৰ্ক কৰা আছে মেখেলাখন চাব আঁঠুৰ বহুত ওপৰলৈকে আছে ফুলটো এখন মেখেলাখন হ'ব ব্লাউজ পিচটো চাদৰ লগত আছে এখন হ'ব চাদৰখন এইটো হ'ব ব্লাউজ পিচটো থাকিব এনেধৰণে এখন হ'ব চাদৰখন এযোৰ এযোৰ চিলমাৰ পিয়ৰ পাট হয় কালাৰটো খুব ধুনীয়া আচলটো য়েল্ল' কালাৰ আৰু গাটো বেলেগ কালাৰ হয় এইটো পিচ কালাৰ টাইপ হ'ব এখন হ'ব ইয়াৰে মেখেলাখন ব্লাউজ পিচটো চাব ব্লাউজ পিচটো য়েল্ল' কালাৰত আছে এইটো হ'ব ব্লাউজ পিচ চাদৰখন খুব ঘনকৈ আছে বুটাটো আৰু ছাইড পাৰিবিলাক য়েল্ল' দি আছে এইবিলাক হ'ব ছাইড পাৰি এযোৰ এযোৰ পিয়ৰ পাট ব্ৰাইডেল ছেট হয় সম্পূৰ্ণ ইউনিক ডিজাইন এইটো ডিজাইন বৰ্তমান নতুনকৈ আহিছে এইখন হ'ব মেখেলাখন হ'ব মেখেলাখন এখন আঁঠুৰ একদম ওপৰলৈকে আছে ফুল ব্লাউজ পিচটো দেখাই দিছোঁ ব্লাউজ পিচটো য়েল্ল' কালাৰত হ'ব এইটো হ'ব ব্লাউজ পিচ চাদৰখন মাজত গেৰু ডিজাইন আছে চাদৰৰ আচলটো আৰু এইটো মাজৰ গেৰু ডিজাইনটো হয় আৰু ছাইড পাৰিবিলাক এইবিলাক এযোৰ এযোৰ মিক্স পাট ছেট হয় ব্লাউজ পিচটো ইয়াৰে হেভি হয় এইটো হ'ব ব্লাউজ পিচটো এই ধৰণে থাকিব ইয়াৰে মেখেলাখন হ'ব অৰেঞ্জ কালাৰ অৰেঞ্জত ইয়াতে পিংক কালাৰ আছে আঁচলটো গুণাৰ কাম কৰা আছে মেখেলাখন মই মেলি দিছোঁ এইখন হ'ব মেখেলা মেখেলা এইটো ব্লাউজ পিচ এইখন হ'ব চাদৰখন হ'ব এইটো পিয়'ৰ হেণ্ডলুম হয় এযোৰ এযোৰ শুৱালকুচি চিলমাক পিয়'ৰ টচ হয় এইটো হ'ব ইয়াৰ ব্লাউজ পিচটো হ'ব মেখেলাখন দেখাই দিছোঁ এইখন হ'ব মেখেলাখন মেখেলাখন থাকিব ইমানলৈকে আৰু এইখন হ'ব চাদৰখন খুব ঘনকৈ আছে বুটাটো এইখিনি ছাইড পাৰি এইখন হ'ব চাদৰখন এযোৰ এযোৰ পিয়ৰ পাট পিচ কালাৰ হয় ব্লাউজ পিচটো এই ধৰণে আছে এইটো হ'ব ইয়াৰে ব্লাউজ পিচ মেখেলাখন দেখাই দিছোঁ মেখেলা আৰু ব্লাউজ পিচটো পিয়ৰ পাট চাদৰখন কেঁচা এইখন হ'ব মেখেলাখন চিলভাৰ গুণাৰ আৰু এতিয়া চাদৰখন দেখাই দিছোঁ চাদৰখন হ'ব এইখন ডাঙৰ ডাঙৰ বুটা আৰু সৰু সৰু বুটা দুয়োটাই মিক্স হৈ আছে এইবিলাক হ'ব ছাইড পাৰি এযোৰ এযোৰ মিক্স পাট মেইন ছেট হয়
হেণ্ডলুম হয়। প্ৰথমে মই মেখেলাখন দেখাই দিছোঁ, ৰেডি মিনা কৰা আছে। এখন হ'ব মেখেলাখন, হ'ব কাপোৰটো বহুত ছফ্ট হয় এইটো। আৰু ব্লাউজ পিচটো চাওকচোন, ব্লাউজ পিচটো এনেদৰে হ'ব। এখন হ'ব চাদৰখন, এইবিলাক ছাইড পাতি, ছাইড পাৰি হয় এইবিলাক। এখন চাওক চাদৰখন, এযোৰ এযোৰ হেণ্ডলুম মিক্স পাট মেইনছিট হয়। এখন হ'ব মেখেলাখন, এখন হ'ব মেখেলাখন, এখন হ'ব চাদৰখন, হ'ব ৰেডি মিনা কৰা আছে। ইয়াত গুণা আৰু মিনা কাম কৰা আছে। এইবিলাক হ'ব ছাইড পাৰি। এযোৰ এযোৰ পিয়ৰ পাট চিলমাৰ্ক হয়, খুব ধুনীয়া কালাৰটো, গুণাৰ দি কাম কৰা আছে ইয়াতে। এখন হ'ব মেখেলাখন, হ'ব আৰু এইটো হ'ব ব্লাউজ পিচ হয়। ভিডিঅ'ত যি কালাৰ এতিয়া শ্ব' হৈছে একজেক্ট সেইটো কালাৰে হয়। এখন হ'ব চাদৰখন, হ'ব এযোৰ এযোৰ শুৱালকুচি চিলমাৰ্ক পিয়'ৰ টচ হয়, ইয়াতে এইটো ব্লাউজ পিচ হ'ব। এতিয়া মই মেখেলাখন দেখাই দিছোঁ, এখন হ'ব মেখেলাখন, হ'ব মেখেলাখন আঁঠুৰ ঠিক ওপৰলৈকে আছে, ফুল একদম ইউনিক হয় ডিজাইনটো। এতিয়া মই চাদৰখন দেখাইছোঁ, এখন হ'ব চাদৰখন, পূৰা ঘনকৈ বুটা আছে আৰু গুণাৰ আৰু ৰেডি কাম কৰা আছে, এইবিলাক ছাইড পাৰি। এখন চাওকচোন চাদৰখন,